মৰমৰ ছাত্ৰ ছাত্ৰীসকল ই কক্ষলৈ তোমালোকক স্বাগতম জনাইছো মই অংগৰাগ ভূঞা আৰু মই তোমালোকক অসমীয়া বিষয়ে পাঠ্যপুথি অংকুৰণৰ ত্ৰয়োদশ পাঠ প্ৰাকৃতিক দুৰ্যোগৰ আলোচনা আগবঢ়াই আছিলো ইয়াৰ আগৰ ভাগটোত আমি কিছুমান প্ৰশ্ন উত্তৰ আলোচনা কৰিছিলো এতিয়া আমি অৱশিষ্ট মানে বাকী ৰোৱা প্ৰশ্নকেইটাৰ উত্তৰ আৰু ক্ৰিয়াকলাপ খিনি আলোচনা আগবঢ়াম এতিয়া আমি চাওঁচোন নহয় কি কি আছে জম্মু কাশ্মীৰ আৰু গুজৰাট ৰাজ্য ভূমিকম্পৰ প্ৰবল অঞ্চল হিচাপে চিহ্নিত হৈছে কি কি জম্মু কাশ্মীৰ আৰু গুজৰাট এইখন হৈছে ভূমিকম্প প্ৰৱল মানে ভূমিকম্প হব পৰা ঠাই বেছিকে হব পৰা প্ৰাকৃতিক দুৰ্যোগপূৰ্ণসমূহ দুৰ্যোগসমূহৰ ভিতৰত ভূমিকম্প বা ভূমিকম্প অন্যতম যিকোনো প্ৰাকৃতিক দুৰ্যোগৰ ভিতৰত ভূমিকম্প এটা ওপৰৰ বাক্য দুটালৈ চোৱা ইয়াৰ প্ৰথম বাক্যটোত আৰু আৰু দ্বিতীয় বাক্যটোত বা এই দুটা শব্দই বাক্যকেইটাক সংযোগ আৰু বিযোজন কৰিছে এইখিনিত আৰু কৈছে দেখিছেনে জম্মু কাশ্মীৰ আৰু গুজৰাট এই শব্দটোৱে এই দুটা এই দুখন ঠাইত বা দুটা ঠাইত লগ লগাইছে কিন্তু প্ৰাকৃতিক দুৰ্যোগসমূহৰ ভিতৰত ভূমিকম্প বা ভূইকপ ইয়াত কিন্তু দুইটা বেলেগ বেলেগ বস্তু ভূমিকম্পও এটা নাম ভূইকপৰ এটা নাম সংযোজ লগ লগোৱা নাই কৈছে যে ভূমিকম্প নহ'লে বা ভূইকপ এইটোকে অন্যতম বুলি কৈছে এটা হৈছে সংযোজক এটা হৈছে বিযোজক এটা হৈছে লগোৱা নাই এইটোৱে লগ লগাই দিছে এইটোৱে কৈছে এই টু বা ই টু এতিয়া এইকেইটা বস্তু যে এইকেইটাত কি এই বা আৰু এইকেইটা কি বাক্য়কেইটাত আৰু শব্দই বাক্যত যোৰা লগোৱা আৰু বা শব্দটো এটাৰ সলনি আনটো ব্যৱহাৰ কৰা বুজাইছিল ভূমিকম্প বা ভূমিকম্প যি এই শব্দ দুটা এটাহে ব্যৱহাৰ হব লগ লগোৱা নাই নহয় কিন্তু জম্মু কাশ্মীৰ আৰু কি আছিল উম জম্মু কাশ্মীৰ আৰু গুজৰাট লগ লগাই দিছে সেই দুটা কিন্তু ইয়াত কৈছে এইটো নহলে এইটো অৰ্থাৎ আৰু বা বা শব্দ শব্দ কেইটাই কি কৰিছে কোনো বিভক্তিচিন যোগ হোৱা দেখা নাই নাইবা এনে শব্দত কোনো লিংগ বা বচন আদি যোগ হোৱা নাই যে কেতিয়াবা কেতিয়াবা লৰা কেইজনকেইজনী হয় কিন্তু এইকেইটাত আৰু আৰু বাট সকলোতে একেই হয় কৈছে যে এনে শব্দত কোনো লিংগ আৰু বচন আদি একোৱেই নাথাকে সেইবাবে এনেধৰণৰ শব্দবোৰক অব্যয় বুলি কয় যাৰ কোনো ব্যয় নাই সিয়েই অব্যয় তলত অব্যয় পদৰ ভাগসমূহৰ নাম আৰু উদাহৰণ দিয়া হ'ল এতিয়া আমি অব্যয়ৰ বিষয়ে আলোচনা কৰিম দুটা উদাহৰণ পালো এটা হ'ল আৰু আৰু এটা হল বা আৰু আমি কেইটামান অব্যয়ৰ বিষয়ে পাম সংযোজক বা যুঁজক অব্যয় দুটা বা তাতকৈ বেছি শব্দ বা বাক্যত যোগ কৰে যেনে আৰু আৰু লগাই দুটা শব্দ বা দুটা বাক্য লগ লগাই দিয়ে এতেকে গতিকে কি হ'ল এই কাৰণে গতিকে ই যোগ লগালে কাৰণ এইখিনি হৈছিল কাৰণ দুটা বাক্যত যোগ লগাইছে যদি যদি এনেকুৱা হয় মই এনেকুৱা কৰিম কিয়নো মই এইটো কাম কৰিলো কিয়নো আকৌ ইয়াতো দুটা বাক্য লগ লগাইছে গতিকে তুমি নাযাবা বা এনেকুৱা হোৱা দেখা গৈছে গতিকে বুলি কয় আকৌ বাক্য এটা লগ লাগে দুটা বাক্য লগ লগাইছে বেয়া বেছি শব্দ ইয়াত যোগ কৰিছে কাৰণে ই হৈছে সংযোজক অভ্যয় হৰি লোৱা এটা উদাহৰণ দিছে হৰি আৰু মই যাম ইয়াত আৰুটোৱে দুটা শব্দক যোগ লগ লগাইছে দুটা মানুহক লগ লগাইছে গতিকে ই সংযোজক অভ্যয় এতিয়া বিযোজক সংযোগ নহয় বা বিযোজক দুটা পদ বা বাক্য পৃথক কৰে যেনে বা ইয়াৰ ভিতৰত এটাহে হব যে কৈছে যে মই বা তুমি যাম নাইবা অথবা কিম বাইদেউ উদাহৰণ এটা পদুম ফুল বা এখিলা পাণ আঁকা তোমাক এটাহে কিব কৈছে দুইটা কিব কোৱা নাই কৈছে যে এটা পদুম ফুল হয় তুমি পদুম ফুলটো আঁকা নহলে তুমি পাণ এখিলা আঁকা কিন্তু এটাহে আঁকিব কৈছে গতিকে ই বিযোজন কৰিছে গতিকে ই হল ই অব্যয় ই কিন্তু বিযোজক অব্যয় ই লগ লগোৱা নাই এটা সলনি এটা ব্যৱহাৰ হব কাৰণে ই কৈছে কি ই বিযুজক অব্যয় মনত থাকিব নহয় তাৰপিছত চাবা ভাৱবোধক অভ্যয় কিছুমান অভ্যয় আছে ভাৱ বুজায় যেনে হাই হাই আহ উ বা এনেধৰণৰ যিবোৰ শব্দ আছে সেইবোৰ হৈছে অব্যয় কিন্তু এইবোৰ অব্যয় কি বুলি কোৱা হয়

অব্যয় উদাহৰণ দিছে হেৰা লৰা গৰুকেইটা খেদি দিয়া এতিয়া হেৰা যি কৈছে সেই হেৰাটো হৈছে সম্বোধন বাচক অব্যয় মনত থাকিব নহয় আৰু চোৱা সন্মতি সূচক অব্যয় এটা আছে সন্মতি দিলে উম হব উম বুলি যে কলো সেই উটো এটা সন্মতি সূচক অব্যয় অৰ্থাৎ সন্মতি প্ৰকাশ কৰাত ব্যৱহাৰ হয় যে নাই এৰা এৰা ঠিকেই কৈছা বাৰু ঠিক আছে বাৰু হয় উ আদি উদাহৰণ এৰা তুমি এৰা তুমি ঠিকেই কৈছা এৰা যে কলো এইটো এটা অব্যয় কি অব্যয় সন্মতি সূচক অব্যয় আৰু এটা আছে সময়সূচক অব্যয় ই আকৌ সময়ৰ ধাৰণা দিয়ে যেনে এতিয়া কেতিয়া অথনি তুমি ঘৰলৈ কেতিয়া আহিবা এইটো হল সময়সূচক অব্যয়ৰ উদাহৰণ তোমালোকৰ মনত থাকিব নহয় এইটো হ'ল সময়সূচক অব্যয় এতিয়া তলৰ বাক্যকেইটাৰ পৰা অব্যয় পথবোৰ বিচাৰি উলিয়াই লিখা এতিয়া অব্যয়খিনি আমি শিকিলো এতিয়া অব্যয়খিনি কেনেদৰে ব্যৱহাৰ কৰিম আমি চাওঁ ফৰিদা হেৰা মনো তুমি কেনেকৈ যাবা ইয়াত কোনটো হব হেৰা নহয়নে ইয়াত কোনটো অব্যয় হব হেৰা এইটো সম্বোধন বাচক নহয় জানো আৰু তুমি কেনেকৈ যাবা কেনেকৈটো এটা অব্যয় নহয়নে কেনেকৈ এটা এইটো প্ৰশ্ন বাচক অভ্যয় তাৰপিছত মনুৱে কৈছে বাছ বা ৰিক্সাৰে যাম বুলি ভাবিছো এতিয়া ইয়াত কি হব বাটো অব্যয় হব তাৰপিছত কৈছে পিছে মই এতিয়া নাযাওঁ দিয়া পিছেটো এটা অব্যয় নহয়নে বাৰু তেতিয়া কি কৈছে বাৰু এইটো হ'ল সন্মতি সূচক বাৰু হব দিয়া এইটো এটা অব্যয় কৰি দিয়া কৈছে উহ আজি যে কি গৰম উহ এইটো এটা অব্যয় নহয়নে তাৰপিছত কৈছে মনু মোক ঠাণ্ডা পানী এগিলাচ দিবানে এই নেটো এটা প্ৰশ্নবাচক এইটো এটা অব্যয় ঠিক আছে তেতিয়া কৈছে হয় দিছো ৰবা হয়তো এটা অব্যয় আৰু চাচোন প্ৰতিটো বাক্যতে এটা নাইবা দুটা আমি অব্যয় পাই পাই গৈ আছো এতিয়া কৈছে তুমি কাৰ লগত বজাৰলৈ যাবা এইটো কাৰ লগত এইটো কাৰটো হ'ব এটা অব্যয় আৰু লগতো এটা অব্যয় হয় লগত সৈতে এইবোৰ এটা অব্যয় নহয়নে কাৰ লগত বজাৰলৈ যাবা এইটো প্ৰশ্নবাচক হ'ল আৰু এইটো হ'ল কি হ'ব এইটো এটা আনুষংগিক অব্যয় আৰু হৈছে মই আৰু শেৱালি একেলগে যাম ইয়াত আৰুটো এটা অব্যয় হয়নে আৰু লগত কাৰ হয় নে উহ বাৰু পিছে হেৰা কেনেকৈ এইকেইটা অভ্যয় আমি এইখিনি কথোপকথনতে বিচাৰি উলিয়ালোঁ তোমালোকে নিশ্চয় অন্য যদি এনেধৰণৰ কথোপকথন থাকে তাতো তোমালোকে এনেদৰে উলিয়াব পাৰিবা বুলি মোৰ বিশ্বাস তাৰপিছত চাবা পাঠত থকা জুৰিয়া শব্দবোৰ বিচাৰি লোৱা শব্দ বহুত আছে মই কেইটামান তোমালোকৰ কাৰণে বিচাৰি দিছো চহৰ নগৰ জুৰিয়া হয়নে ঘৰ দুৱাৰ হাজাৰ হাজাৰ একেই যদিও ইয়াত দুটা শব্দবাৰ পৰা ইউজ কৰা হৈছে হাজাৰ হাজাৰ মানুহ লাহে লাহে একেই কিন্তু জুৰিয়া শব্দ জম্মু কাশ্মীৰ মুখে মুখে উঠা নমা ক্ষয় ক্ষতি আলহী আহুকাল এইবোৰ হৈছে জুৰিয়া শব্দ আমি পাঠটোত আমি পাইছো এইখিনি আৰু বিচাৰিলে আৰু হয়তো আৰু ওলাব কিতাপখনত তুমি এনেধৰণৰ বিচাৰি পাবা এতিয়া জ্ঞান সম্প্ৰসাৰণ মানে আমি এতিয়া জ্ঞান বঢ়াম আমি যিমানখিনি জ্ঞান আছে তাতকৈ নতুন জ্ঞান ল'ম ভূমিকম্প সম্বন্ধে অধ্যয়ন কৰা বিজ্ঞানীসকলক ভূমিকম্প বিজ্ঞানী ইংৰাজীত কয় চিজমলজিষ্ট বুলি কোৱা হয় ভূমিকম্পৰ প্ৰৱণতা যিটো হিচাপত জোখ লোৱা হয় তাক ৰিক্সাৰ স্কেল বুলি কোৱা হয় চাৰ্জ ৰিষ্টাৰে এই স্কেল আৱিষ্কাৰ কৰা বাবে ইয়াৰ নাম ৰিষ্টাৰ স্কেল অৰ্থাৎ চাৰ্জ ৰিষ্টাৰে ইয়াক কি কৰিছিল আৱিষ্কাৰ কৰিছিল বাবে মনত থাকিব নহয় তাৰপিছত এন ডি আৰ এফ বুলি এটা শব্দ পাবা আপোনালোকে দ্য নেচনেল ডিজাষ্টাৰ ৰেচপন্স ফ'ৰ্চ এন ফৰ নেশ্যনেল ডিটো আগত থাকে বাৰু আমি ইয়াত লগোৱা নাই ডি ফল ডিজাষ্টাৰ আৰ ফৰ ৰেচপন্স এফ ফৰ ফৰ্চ নাৰ্চনেল ডিজাষ্টাৰ ৰেচপন ফ'ৰ্চক কয় ৰাজ্যিক দুৰ্যোগ প্ৰশমন ব্যৱস্থাপনা বাহিনী যে দুৰ্যোগ হয় তাক দূৰ কৰাৰ কাৰণে বা মেনেজ তাক ব্যৱস্থাপনা কৰিবৰ কাৰণে এটা বাহিনী থাকে তাক কোৱা হয় এন ডি আৰ এফ আৰু দেশত সংঘটিত হোৱা সংঘটিত হোৱা প্ৰাকৃতিক দুৰ্যোগ দুৰ্ঘটনা জলস্থ জলতে হওক বা স্থলতে হওক পানীতে হওক বা মাটিতে হওক আৰু বিপদৰ আগৰ আৰু পাছৰ সময়ছোৱাত উদ্ধাৰ কাৰ্যৰ বাবে নিয়োজিত প্ৰশিক্ষণপ্ৰাপ্ত এটা বাহিনীক কোৱা হয় এন ডি আৰ এফ এই বাহিনীয়ে চুনামী ভূমিকম্প বানপানী ভূমিস্খলন গৰা খহনীয়া আদি দুৰ্যোগৰ সময়ত উদ্ধাৰ কাৰ্যত সেৱা আগবঢ়ায় যেতিয়া প্ৰাকৃতিক দুৰ্যোগ হয় মানুহবোৰ যেতিয়া বিপদত পৰে এই এন ডি আৰ এফে মানুহক সহায় কৰে ঠিক একেদৰে এছ ডি আৰ এফ এটাও আছে এছ ডি আৰ এফ হৈছে ষ্টেট ডিজাষ্টাৰ ৰেচপন্স ফৰ্চ এইটো হ'ল ৰাজ্যিক সেইটো হ'ল ৰাষ্ট্ৰীয় এইটো হৈছে ৰাজ্যিক দুৰ্যোগ প্ৰশমন বাহিনী ৰাজ্যিক পৰ্যায়ৰ আৰক্ষী সঞ্চালকৰ অধীনত আৰক্ষী নদী আৰক্ষী অগ্নি নিৰ্বাপক বাহিনী আৰু প্ৰশাসনিক বিষয়ে সন্মিলিত উদ্ধাৰকাৰী বাহিনীক কোৱা হয় এছ ডি আৰ এফ আহ ৰাজ্যিক দুৰ্যোগ প্ৰশমন বাহিনী এই বাহিনীয়েও চুনামী ভূমিকম্প বানপানী গৰাখনি আদি দুৰ্যোগৰ সময়ত উদ্ধাৰ কাৰ্যত সেৱা আগবঢ়ায় এইটোৱেও উদ্ধাৰ কাৰ্যত বহুখিনি সহায় কৰে আৰু এইটো কোৱা হয় এছ ডি আৰ এফ তোমালোকৰ নিশ্চয় মনত থাকিব এতিয়া পিছৰ প্ৰশ্নটোলৈ যাওঁ তোমালোকে ভূমিকম্প বানপানী আৰু ধুমুহা বতাহ আদিৰ পৰা কোৱা অভিজ্ঞতাসমূহ শ্ৰেণীকোঠাত কোৱা তোমালোকৰ যেতিয়া ধূমিকম্প হৈছিল যদি কেনেবাকে বানপানী হৈছিল বা ধুম ধুমুহা আহিছিল এইখিনিত তোমালোকে কি কৰিছিলা কি কি হৈছিল সেইখিনি কথা তোমালোকে শ্ৰেণীকোঠাত তোমালোকে বৰ্ণনা কৰিবা দেই এতিয়া এটা উত্তৰ ইয়াত দেখুৱাই দিছো ভূমিকম্প ভূমিকম্প হলে আমি ভয়তে ঘৰৰ ভিতৰৰ পৰা ওলাই আহি মা দেউতাহৰ লগত খালী ঠাইত মা দেউতাহঁতে ভগৱানৰ নাম লোৱা দেখিলে আমি ভয়তে ভগৱানৰ বহুতৰ নাম লওঁ কিছুমান আকৌ হৰি বল হৰিবল বুলি হৰিধনি দিয়া শুনো নামঘৰত নাগাৰতো কোনোবা শব্দ কৰা শুনো আনহাতে বানপানী হলে গোটেই ঠাইত পানী আৰু বোকা হৈ থাকে ঘৰ চোতাল বাট পথ বুঢ়াই পেলালেও আমাৰ ভয় লাগে মানুহ আৰু পোহনীয়া জীৱ জন্তুৰ বিলাৰ বিপত্তা হৈ যায় কাৰণে সেইবোৰ দেখি বহুত দুখ লাগে মানুহৰ বহুত কষ্ট হোৱা দেখা যায় বতাহ হ'ল বায়ুমণ্ডলৰ প্ৰাকৃতিক বৈশিষ্ট্য সলনি কৰা যিকোনো ৰাসায়নিক ভৌতিক বা জৈৱিক কাৰকৰ দ্বাৰা ঘৰৰ ভিতৰৰ বা বাহিৰৰ পৰিৱেশ দূষিত কৰা ঘৰুৱা দহন যন্ত্ৰ মটৰ গাড়ী ঔদ্যোগিক সুবিধা আৰু বন জৈ বায়ু প্ৰদূষণৰ সাধাৰণ উৎস আমি বন্ধ কৰি ৰাখিব দিওঁ নহয় জানো যেতিয়া বতাহ হয় তেতিয়া বা বতাহ ধুমুহা হয় আমি কি কৰো ঘৰ দুৱাৰ বন্ধ কৰি থওঁ আৰু যিমান পাৰি সুৰক্ষিত স্থানত আশ্ৰয় লওঁ যাতে বতাহে আমাক কোনো ক্ষতি কৰিব নোৱাৰে নহয়নে এতিয়া আমি ইয়াৰ পিছৰ প্ৰশ্নলৈ যাওঁ ভূমিকম্পৰ সময়ত মাৰা দেউতাই তোমালোক কি কি কৰিবলৈ কয় তোমালোকৰ মা দেউতাই কৈছিল নাই ভূমিকম্পত কি কৰিব লাগে বাৰু ভূমিকম্পৰ সময়ত মা দেউতাই ভয় থবলৈ মানা কৰে আৰু কয় যে আমাক ভিতৰৰ পৰা বাহিৰলৈ ওলাবলৈ নিদিয়ে আৰু লগতে লাইটৰ চিলিণ্ডাৰ চুইচ বন্ধ কৰি থবলৈ কয় জুই লাগিলে তৎক্ষণাত পানী ঢাকি পানী ঢালি নুমুৱাই থবলৈ কয় আৰু ঘৰটো একো নত থিয় হৈ থাকিবলৈ কয় আৰু এনেদৰে মূৰটো ঢাকি আমাক কোনোবা সুৰক্ষিত স্থানত থাকিবলৈ কয় নহয় জানো এইখিনি কথা আমাক কয় এইখিনি আমি জানো আৰু যদি বেছিকে কয় বা ইয়াতকৈ বেছিকে কৈছে সেইখিনি কথা তোমালোকে ইয়াত যোগ কৰি দিবা দেই এতিয়া তলৰ ছবিখন চোৱা আৰু তাত দেখা দৃশ্যৰ আলামত পাছশাৰী বাক্য় লিখি ছবিখনৰ নামকৰণ কৰা এতিয়া ছবিখনৰ নাম কি দিম বাৰু এইটো নাম ছবি পানীও হৈছে দেখোন গতিকে আমি প্ৰাকৃতিক দুৰ্যোগ নাম লিখিব পাৰো ছবিখনৰ নহয়নে আমি পাছশাৰী বাক্য এতিয়া লিখিম যে লৰা ছোৱালীবোৰ স্কুললৈ যোৱাৰ সময়তে প্ৰবল ধাৰে বৰষুণ আহিল বা মুখল ধাৰে বৰষুণ আহিল বা কলহৰ কাণে ধলা বৰষুণ আহিল ফলত গোটেই চহৰখনৰ বাট পথ ভৰি গ'ল গোটেই চহৰখনৰ বাট পথ পানীৰে ভৰি গ'ল গাড়ী মটৰবোৰ চকা ডুবি যোৱাত চলাব নোৱাৰি ঠাই ঠাই ৰৈ থাকিল গাড়ীবোৰ চলাব নোৱাৰা হৈ গ'ল ঠাই ঠাই ৰৈ যাবলগীয়া হ'ল আলৰ বুঢ়া বুঢ়ী দুগৰাকীয়ে টোপন ধৰি এজনী সৰু ছোৱালীয়ে হাতত ধৰি কোনোমতে কোনো কোনো কমে লাহে লাহে পানী আৰু বৰষুণৰ মাজেৰে গৈ আছে মানুহবোৰ যোৱাত অসুবিধা হৈছে মাকতে লৰা ছোৱালীক বেগবোৰ এহাতে লৈ আনহাতে সিহঁতক তিতি বুলি পানীৰ মাজেৰে যাবলৈ চেষ্টা কৰিছে যাবতো লাগিবই গতিকে তেনেদৰেই যাবলৈ বহুতে চেষ্টা কৰিছে এনেদৰে তোমালোকে বহাই বঢ়াই গৈ থাকিব পৰা বাক্যবোৰ আৰু ছবিখনৰ নাম দিলো আমি প্ৰাকৃতিক দুৰ্যোগ দিলো প্ৰাকৃতিক দুৰ্যোগ তোমালোকে বেলেগ ভাল নাম তোমালোকৰ মনলৈ অহা ভাল নাম এটাও দিব পাৰা মই ঠাউকতে পোৱা নাম এটা কৈ দিলো তোমালোকে বেলেগ এটা নামো দিব পাৰা ভূমিকম্পৰ ধ্বংসলীলা বা বানপানীৰ ধ্বংসলিতা সম্পৰ্কে বৰ্ণনা কৰি প্ৰত্যেকে একোটা কবিতা গল্প বা দফা একোটা প্ৰস্তুত কৰা এইটো তোমালোকক নিজে নিজে কব লাগিব কোনোবাই কবিতা লিখিব পাৰা কোনোবাই গল্প লিখিব পাৰা কোনোবাই প্ৰবন্ধ লিখিব পাৰা কোনোবাই একো একোটা দফা লিখিব পাৰা আৰু লিখি এইখিনি আনক দেখুৱাবা হ'ব এইটো এটা এটা দফা দেখুৱাইছে ভূমিকম্পৰ ফলত বিভিন্ন প্ৰভাৱ পৰে যেনে মাটি কপোৱা আৰু মাটিৰ তৰলীকৰণ তাৰ ফলত যথেষ্ট ক্ষতি আৰু জীৱন হেৰুৱাবলগীয়া হয় যেতিয়া বৃহৎ ভূমিকম্পৰ কেন্দ্ৰীয়বিন্দু সাগৰৰ পাৰত অৱস্থিত হয় তেতিয়া সাগৰৰ তলৰ অংশ যথেষ্ট পৰিমাণে স্থানান্তৰিত হয় ফলত চুনামীৰ সৃষ্টি হয় ভূমিকম্পৰ ফলত ভূমিস্খলনৰ সূচনা হ'ব পাৰে এইটো এটা সাধাৰণ তথ্য তোমালোকে কিন্তু ইয়াৰ আধাৰ কৰি তেওঁলোকে গল্প লিখিব পৰা কবিতা লিখিব পৰা ডাঙৰ দফা লিখিব পাৰা আৰু সেয়া লিখি শিক্ষকসকলক তেওঁলোকে দেখুৱাব পাৰা ঠিক আছে এতিয়া আকস্মিক বক্তৃতা প্ৰতিযোগিতাত অংশগ্ৰহণ কৰা বুলি এটা প্ৰশ্ন বা এটা ক্ৰিয়াকলপ দিয়া হৈছে তোমালোকে বিষয় কেইটামান দি দিছে বানপানী ভূমিকম্প ব্ৰহ্মপুত্ৰ নদী ধুমুহা বতাহ হিমালয় পৰ্বত গণতন্ত্ৰ দিৱস এইকেইটা তোমালোকক আকস্মিক মানে এইকেইটা লিখা কাগজখনত থাকিব তোমালোকে হঠাতে উলিয়ালে ইয়াৰ মাজত যিকোনো এটা আহিব সেইটো বিষয়ে কব পৰাকে তুমি এইকেইটা বিষয়ে জানা নাজানা আৰু যদি নাজানা তেনেহলে আগতীয়াকে জানি থৈ দিয়া কাৰণ যদি আমি আকস্মিক বক্তৃতা তোমালোকৰ বিদ্যালয়ত হয় তেনেহলে এইবোৰ বিষয়ে দিব গতিকে এই বিষয়বোৰ তোমালোকে জানি থবা আৰু এইকেইটা বিষয়ে প্ৰতিটো বিষয়তে তুমি কব পৰাকৈ সাজু হৈ থাকিবা এতিয়া ঘূৰ্ণী বতাহৰ বিষয়ে আমি অকণমান জানি লওঁ ঘূৰ্ণী বতাহো এক প্ৰাকৃতিক দুৰ্যোগ ঘূৰ্ণী বতাহ মানে ঘূৰি ঘূৰি আহে ভাৰত মহাসাগৰৰ জলপৃষ্ঠৰ ওপৰত এক বিশাল আকাৰৰ ঘূৰ্ণী বতাহ মাজে মাজে হৈ থাকে সাগৰৰ জলপৃষ্ঠত বায়ুমণ্ডলৰ বেছি নিম্ন চাপ থকা অঞ্চলত কেন্দ্ৰ কৰিয়েই ঘূৰ্ণী বতাহৰ সৃষ্টি হয় পৰিৱেশ বিজ্ঞানৰ মতে চক্ৰাকাৰে মানে ঘূৰণীয়াকে গোল আকাৰৰ জলপৃষ্ঠৰ ওপৰত ই আৰম্ভ হৈ দহ মিটাৰমান ওপৰলৈ উঠি তীব্ৰ গতিৰে ঘূৰি ঘূৰি সাগৰীয় উপকূলৰ ফালে ই গতি কৰে মানে পাৰৰ ফালে ই যায় তোমালোকে বাতৰি কাকত আদিত থকা ফণি ঘূৰ্ণী বতাহৰ কথা নিশ্চয় পঢ়ি চাই ছাব্বিছ এপ্ৰিল দুহেজাৰ ঊনৈশ চনত আৰম্ভ হোৱা এই ঘূৰ্ণী বতাহটো যথেষ্ট শক্তিশালী আছিলে এনেদৰে পকাই পকাই গৈ থাকে আৰু এই ভূমিকম্প বহুত অ এই ঘূৰ্ণী বতাহে বহুত ক্ষতিও কৰে তোমালোকে নিশ্চয় পঢ়িব পাইছা ইয়াৰ বাবে ক্ষতিগ্ৰস্ত হোৱা ঠাইসমূহ হৈছে বাংলাদেশ শ্ৰীলংকা পূৰ্ব ভাৰত ফণীয়ে ভাৰত আৰু উৰিষ্যাত যথেষ্ট ক্ষতি সাধন কৰিছে ফণী নামৰ সেই ঘূৰ্ণী বতাহটোৱে বিশ্ব বদৰ সংস্থাই ই ঘূৰ্ণী বতাহৰ আগজাননী পোৱা মাতেই মাত্ৰেই নিৰ্দিষ্ট এলেকালৈ বাতৰি পঠিয়াই ইয়াৰ আগজাননী পোৱাৰ লগে লগে চৰকাৰে উপযুক্ত ব্যৱস্থা লয় আৰু তেতিয়া ক্ষয় ক্ষতিৰ পৰিমাণ হ্ৰাস পায় তেতিয়া আগতীয়াকে যদি ব্যৱস্থা লয় তেনেহলে ইয়াৰ ক্ষয় ক্ষতি পৰিমাণটো হ্ৰাস পায় এতিয়া আমি প্ৰকল্পলৈ পাইছো চাৰি পাঁচজনীয়া দলত ভা লগ হৈ প্ৰাকৃতিক দুৰ্যোগৰ ছবিসমূহ মানে কিছুমান ছবি পাবা তোমালোকে ফটো পাবা পুৰণি আলোচনীত পাবা বাতৰি কাকতৰ পৰা পাবা এইবোৰ সংগ্ৰহ কৰি এখন চাৰ্ট প্ৰস্তুত কৰিবা এনেকুৱা এখন চাৰ্ট প্ৰস্তুত কৰিবা আৰু শ্ৰেণীকোঠাত আঁৰি থবা কি কি দুৰ্যোগ হৈছে কেনেকে হৈছে ফটোখন ৰাখিবা তাৰ নাম দিবা কেতিয়া হৈছিল পাৰিলে সেইখিনি কথাও দিবা আৰু যদি সম্ভৱ হয় কি কি ক্ষতি কৰিছিল সেইখিনি কথাও লিখিব পাৰা আৰু সেইদৰে চাৰ্ট এখন প্ৰস্তুত কৰি তোমালোকৰ শ্ৰেণীকোঠাত আঁৰি থব পাৰা এতিয়া আমি শেষৰ প্ৰশ্নটোলৈ আহিছো প্ৰাকৃতিক দুৰ্যোগ বানপানী বা ভূমিকম্পৰ সময়ত আমি কি কি সাৱধানতা লব লাগে সেই সম্পৰ্কে লিখি এখন পোষ্টাৰ সাজিব লাগিব মাজতে মানুহবোৰে এই বিষয়ে সজাগ হৈ থাকে আমি কি কি কৰিব পাৰো এখন পোষ্টাৰটো আমি দলীয় ভাৱে প্ৰস্তুত কৰিম গোটেই শ্ৰেণীটোত কেইবাটাও দল দলত ভাগ হম আৰু ভাগ হৈ প্ৰাকৃতিক দুৰ্যোগত আমি কি কি কৰিব লাগে সেই বিষয়ে মানুহৰ মাজত সজাগতা দিবলৈ তোমালোকেতো গম পাইছাই মানুহৰ মাজত সজাগতা আনিবলৈ কি কি কৰিব পাৰোঁ সেই বিষয়ে লিখি এখন প্ৰষ্টাৰ সাজু কৰিবা প্ৰেছি কথা কিন্তু থাকিব নালাগে তোমালোকে নিশ্চয় দেখিছা গতিকে তেনেদৰে তোমালোকে প্ৰস্তুত কৰিবা যি কি নহওক মৰমৰ ছাত্ৰ ছাত্ৰীসকল এই আলোচনাটোৰ জৰিয়তে বা এই আলোচনাখিনি কৰাৰ পাছতেই আমাৰ এই পাঠটোৰ আলোচনা ইমানতে অন্ত পৰিছে পৰৱৰ্তী পাঠত তোমালোকৰ সৈতে নিশ্চয় লগ পাম তেতিয়ালৈকে তোমালোকে মোক বিদায় দিয়া ধন্যবাদ